কুসুমতোলার অ্যালবাম কবি গজেন মিলি। কুসুমতোলার অ্যালবাম তোমাৰ সেউজীয়া চশমাৰ আন্ধাৰত নিজকে আৱিষ্কাৰ কৰাৰ দুৰ্দান্ত হেঁপাহৰে সেইদিন মনত পৰে আজিও জানা কুসুম পাহি। সেয়ে সুধিছোঁ কুসুম পাহি, নিশাৰ এলবাম মেলি তোমাৰ কেনভাছৰ শিল্পীক চাওঁতেও পিন্ধানে সেই চশমা, যি চশমা এদিন ঢাকি ৰাখিছিল তোমাৰ নীলা পুখুৰীৰ দুপাই পংকজ, যাক চোৱাৰ অতৃপ্ত বাসনাত আজিও উন্মাদ মোৰ চকু। লিখানে আজিও কবিতা, যি কবিতা তোমাৰ ওঠত পঢ়িও নুবুজিলোঁ, নুবুজাৰ যন্ত্ৰণাত জানা কুসুম পাহি। প্ৰেমৰ শব্দ কোষ লুটিয়াই লুটিয়াই মমৰ পোহৰে হেৰুৱাওঁ, অনুভূত হোৱা নাই চাগৈ তোমাৰ স্নেহ ভৰলীত প্ৰেমৰ ঘাট বিচাৰি কতবাৰ মেলিছোঁ মন কাগজৰ নাও। তুমিতো নাজানা কুসুম পাহি কবিতাৰ উৎস যে তুমিয়েই, তুমিতো নাজানা কুসুম পাহি কবিতাৰ উৎস যে তুমিয়েই। কবিতাৰ কহুৱানীত খেপিয়াই পৰিছিলোঁ ভুলতে কোনো এক প্ৰবলবা গাভৰু বুলি তোমাকেই। তুমি চুই চাইছানে কাহানী বা কবিতা লিখি লিখি নিষ্প্ৰাণ হ'ব খোজা কোনোবা কবিৰ শীতল হাত। এতিয়াও জানা কুসুম পাহি নিশাৰ এলবাম মেলিলেই দেখো কলিজাৰ কৰিডৰেৰে তুমি আহি থাকা সেউজীয়া চশমা পিন্ধি প্ৰেমৰ পিয়লাকে লৈ। বিশেষ অনুৰোধ, আহিবাচোন চাংঘৰলে দুয়ো চুমা খাম আপং বাতিত। মোৰ ঐতিহ্য বৰ্ষতে ঠেকা খুন্দা খাওক তোমাৰ ওঠৰ মৌসৰা নিষ্পাপ নাহি। মোৰ ঐনিত বৰ্ষতে ঠেকা খুন্দা খাওক তোমাৰ ওঠৰ মৌসৰা নিষ্পাপ নাহি।